নমস্কাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এটা গেছ চিলিণ্ডাৰ ফ্ৰীকৈ ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এতিয়া অনলাইন যোগে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। আপোনালোকে গম পাইছিল প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ আপোনালোকক ইতিমধ্যে যোৱা বছৰ এটা এটা ফ্ৰী গেছ চিলিণ্ডাৰ প্ৰদান কৰিছিল আৰু তেনেদৰে এইবাৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ ছেকেণ্ড স্কিম লৈ আহিছে বন্ধুসকল চৰকাৰৰ ফালৰ পৰা। সেইখনৰ জৰিয়তে আপোনালোকে অনলাইন যোগে এতিয়া আবেদন কৰিব পাৰিব। আগতে বন্ধুসকল আপোনালোকে অফলাইন আবেদন কৰিছিল কিন্তু এতিয়া অনলাইন যোগে আবেদন কৰিব পাৰিব। ইয়াতে আপোনালোকে চাব পাৰে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা 2.0। আপোনালোকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা 2.0 যদি অন্তৰ্ভুক্ত হ'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো মনোযোগী হ'বলে চাই লওক আৰু আপোনালোকে ঘৰৰ পৰাই অনলাইন যোগে এপ্লাই কৰক আৰু এটা গেছ চিলিণ্ডাৰ ফ্ৰীকৈ লাভ কৰিব সক্ষম হ'ব। এটা ষ্ট'ভ আৰু এটা গেছ একদম ফ্ৰীকৈ, এটকাও দিব নালাগে, আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে ঘৰত আহি লগাই থৈ যাবহি। আপোনালোকে ভিডিঅ'টো মনোযোগী হ'বলে চাই থাকক আৰু আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি সকলোখিনি দেখাই দিম কেনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন যোগে এটকাও খৰচ নোহোৱাকৈ আৰু আপোনালোকে কি কি ডকুমেণ্ট আপলোড দিব লাগিব, কেনেদৰে আপোনালোকে কি কৰিব লাগিব সকলোখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি দেখাই দিম। আপোনালোকে ভিডিঅ'টো মনোযোগী আহিবলৈ চাই থাকিব আৰু যদি ভিডিঅ' চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আমাৰ চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। বন্ধুসকল আপোনালোকে এই প্ৰেছটোলৈ আহিব লাগিব। ইয়াত দেখা পাইছে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা 2.0। আগতে 1 আছিল বন্ধুসকল, 1.0, এতিয়া 2.0। আৰু বন্ধুসকল যেতিয়া 1 আছিল তেতিয়া কিন্তু অফলাইন প্ৰচেছ আছিল, অনলাইন কৰিব নোৱাৰিছিল, কিন্তু এতিয়া 2.0ত আপোনালোকক বাবে অনলাইন প্ৰচেছ লৈ আহিছে। আপোনালোকক ধুনীয়াকৈ সকলোখিনি এটা যদি আপোনালোকে গেছ কানেকশ্যন ঘৰত বিচাৰে তেতিয়াহ'লে ফ্ৰীকৈ আপোনালোকে এতিয়াই ভিডিঅ'টো চাই লওক সম্পূৰ্ণকৈ আৰু এতিয়াই আপোনালোকে আবেদন কৰি দিয়ক। আপোনালোকে এই প্ৰেছটোলৈ আহিবলৈ হ'লে PMUY.gov.in বুলি আপোনালোকে এটা ব্ৰাউজাৰ অ'পেন কৰি চিম্পলি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে এই প্ৰেছটোলৈ গুচি আহিব পাৰিব। আৰু বন্ধুসকল তললৈ স্ক্ৰল ডাউন কৰি পেলাই আপোনালোকে এতিয়ালৈকে কিমান কানেকশ্যন দিলে, কিমানে এপ্লাই কৰিলে সকলোখিনি চাব পাৰে, আপোনালোকে চাই ল'ব। আৰু বন্ধুসকল আপোনালোকে এতিয়া নতুনকৈ এপ্লাই কৰিবলৈ হ'লে ইয়াতে দেখা পাইছে এপ্লাই ফৰ নিউ উজ্জ্বলা 2.0 কানেকশ্যন। আপোনালোকে ইয়াতে চিম্পলি ক্লিক কৰি দিব, এই অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত ক্লিক হেয়াৰ বুলি ওলাই যাব। ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে ওলাই যাব আপোনালোকৰ সন্মুখত অনলাইন এপ্লিকেশ্যন। আপোনালোকে অনলাইন এপ্লিকেশ্যন ইয়াত আপোনালোকে কোনটো বিচাৰে, ফাৰ্ষ্ট অপশ্যনটো ল'ব বিচাৰিলে ইয়াত ফাৰ্ষ্ট অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু ছেকেণ্ড অপশ্যনটোত যিটো ভাৰত গেছ আছে সেইটো লওঁ বুলি বিচাৰিলে এই ছেকেণ্ড অপশ্যনটোত ক্লিক কৰিব লাগিব। আৰু যদি নহয় বোলে মই এইচ পি গেছ লওঁ তেতিয়াহ'লে আপোনালোকে এইচ পি গেছ ল'ব বিচাৰিলে লাষ্ট নম্বৰটোত ইয়াত ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াতে দেখা পাইছে আপোনালোকে ক্লিক হেয়াৰটো এপ্লাই, আপোনালোকে ইয়াতে ক্লিক কৰি এপ্লাই কৰিব লাগিব। বন্ধুসকল আপোনালোকে যিয়ে মন যায় আপোনালোকৰ যিটো বিচাৰে তেতিয়াহ'লে আপোনালোকে সেইটোত ক্লিক কৰিব। মই ইয়াতে ভাৰত গেছত ক্লিক কৰি আপোনালোকক দেখাই আছোঁ, ইয়াতে দেখা যায় ক্লিক হেয়াৰটো এপ্লাই, মই ক্লিক হেয়াৰটো এপ্লাইত আপোনালোকে দেখাই দিছোঁ। বন্ধুসকল এই ক্লিক হেয়াৰটো এপ্লাই ওলোৱাৰ আগত আপোনালোকে তাত ডকুমেণ্ট আপোনালোকে কি কি লাগিব ইলিজিবিলিটি কাৰ্ড এখনি আপোনালোকে চাই ল'ব পাৰে, চাই ল'ব পাৰিব। আপোনালোকক মই সেইখিনি দেখাই থকা নাই, দেৰি হৈ গুচি যাব কাৰণে ভিডিঅ'টো দীঘলে গুচি যাব। মই ইয়াতে আপোনালোকক যিটো ভাৰত গেছ আছে সেইটো অপশ্যনত ক্লিক হেয়াৰ অপশ্যনটো ক্লিক কৰি ল'লোঁ। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব, আপোনালোকে দেখা পাই আছে এনেদৰে আহি যোৱাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি পেলাই ইয়াতে আপোনালোকক ইয়াতে দেখা পাইছে আপোনালোকে টাইপ অফ কানেকশ্যন, আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব টাইপ অফ কানেকশ্যন। ইয়াত আপোনালোকে কে ৱাই চি ডকুমেণ্ট হিচাপে ইয়াতে আপোনালোকে ভেলিড ফটো আই ডি, আপোনালোকে ফটো আই ডি প্ৰয়োজন হ'ব। ইয়াতে ফটো আই ডি হিচাপে আপোনালোকে ভোটাৰ কাৰ্ড বা পান কাৰ্ড যিকোনো এটা প্ৰয়োজন হ'ব। তাৰপিছত আপোনালোকে ইয়াতে ৰেচন কাৰ্ড আৰু ভেলিড ৰেচিডেঞ্চ প্ৰুফ, আপোনালোকে ইয়াতে ৰেচন কাৰ্ডটো আপোনালোকক দিব লাগিব যদি ৰেচন কাৰ্ড আছে, যিটো আপোনালোকৰ চাউলৰ কাৰ্ড আপোনালোকে সেই কাৰ্ডটো দিব লাগিব, কাৰ্ড নাম্বাৰটো যিহেতু দিব লাগিব। আপোনালোকে এইখিনি কে ৱাই চি ডকুমেণ্ট হিচাপে লাগিব আৰু আপোনালোকে ইয়াতে টাইপ অফ কানেকশ্যনটো ছিলেক্ট কৰি দিব। মই ছিলেক্ট কৰি লৈছোঁ টাইপ অফ কানেকশ্যন। আপোনালোকে ইয়াত দেখা পাই আছে ৰেগুলাৰ এল পি জি কানেকশ্যন, ইয়াতে উজ্জ্বলা 2.0 নিউ কানেকশ্যন। ইয়াতে যিহেতু আমি উজ্জ্বলা 2.0 নিউ কানেকশ্যন ইয়াতে আপোনালোকে এই প্ৰথম অপশ্যনটোতে ক্লিক কৰি ল'ব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকৈ আহি যাব, আপোনালোকে আই হিয়েৰ বাই ডিক্লেয়াৰ এইটো দেখা পাইছে। আপোনালোকে এই ঘৰটোত প্ৰথমতে আপোনালোকে ক্লিক মাৰ্ক এটা মাৰি দিব। ক্লিকটো মাৰি দিয়াৰ লগে লগে আপোনালোকৰ এটা ৰাইট চিন বহি যাব, ইয়াতে আপোনালোকে ষ্টেট দেখা পাইছে, ষ্টেটটো আপোনালোকে ছিলেক্ট কৰিব লাগিব আৰু ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগিব। মই ষ্টেট ছিলেক্ট কৰি লৈছোঁ, আসাম ছিলেক্ট কৰি ল'লোঁ ইয়াতে। তাৰপিছত ইয়াতে ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগিব, আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন ইয়াতে ছিলেক্ট কৰি ল'ব। শ্ব' আপোনালোকে ইয়াতে শ্ব' লিষ্ট দেখা পাইছে, শ্ব' লিষ্টত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। শ্ব' লিষ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব, দেখা পাইছে আপোনালোকে আপোনালোকৰ ইয়াতে ডিষ্ট্ৰিক্টখনত ক'ত ক'ত আপোনালোকৰ ডিষ্ট্ৰিবিউটৰ আছে সেই ডিষ্ট্ৰিবিউটৰ নামখিনি ইয়াতে ওলাই যাব আৰু ইয়াৰ ফোন নাম্বাৰ সহ সকলো আৰু ঠিকনা তেখেতে কোনডোখৰত আছে এড্ৰেছ আপোনাৰ সকলোখিনি ওলাই যাব। আপোনাৰ ভাৰত গেছ আপোনালোকে যিহেতু মই এইটো ভাৰত গেছৰ বাবে এপ্লাই কৰিছোঁ, আপোনালোকে দেখা পাইছে ভাৰত গেছৰ ডিষ্ট্ৰিবিউটৰ ক'ত আছে, আপোনাৰ কোন জেগাত আছে, আপোনাৰ ডিষ্ট্ৰিক্টৰ কোন জেগাত আছে সকলোখিনি ইয়াতে নাম্বাৰ সহ ফোন নাম্বাৰ সহ সকলো আহি যাব, তেখেতৰ নামৰ সহ ইয়াতে আহি যাব। ইয়াতে দেখা পাইছে গোস্বামী ভাৰত গেছ ছাৰ্ভিচ, এনেদৰে আপোনালোকৰ সকলোখিনি আহি যাব। আৰু বন্ধুসকল আপোনালোকৰ ডিষ্ট্ৰিক্টত যদি ভাৰত গেছ
সাৰ্ভিছ নাই তেতিয়াহ'লে আপোনালোকে প্ৰথম যিটো ওলাইছিলে ইণ্ডিয়ান যিটো আপোনালোকৰ ইণ্ডিয়ান গেছৰ আপোনালোকৰ যিটো প্ৰথম অপশ্যন ওলাইছে সেইটোত আপোনালোকে ক্লিক কৰি পেলাই এপ্লাই কৰিব পাৰিব আপোনালোকৰ যদি ভাৰত গেছ যিটো কানেকশ্যন সেইটো কানেকশ্যন আপোনাৰ ডিষ্ট্ৰিক্টত নাথাকিলে তেতিয়াহ'লে আপোনালোকে প্ৰথম অপশ্যনত ক্লিক কৰিব নহ'বা আপোনালোকে ASP গেছত ক্লিক কৰি পেলাই চাব যদি আপোনালোকে যিটো আছে সেইটোত আপোনালোকে ক্লিক কৰি পেলাই আপোনাৰ এপ্লাই কৰিব আপোনাৰ যদি ডিষ্ট্ৰিক্টত ভাৰত গেছ নাথাকে ভাৰত গেছ ডিষ্ট্ৰিবিউটৰ কানেকশ্যনৰ তেনেকুৱা ছাৰ্ভিছ নাই তেতিয়াহ'লে কিন্তু আপোনালোকে লাভ নকৰিব যিহেতু বন্ধুসকল ইয়াতে আছে দেখা পাইছে তিনিটা জেগাত আছে যোৰহাটত তিনিটা জেগাত আছে ইয়াতে আপোনালোকে শ্ব' কৰি আছে দেখা পাইছে ইয়াতে আপোনালোকে গোস্বামী ভাৰত গেছ এজেঞ্চি ইয়াত JJ ভাৰত গেছ এজেঞ্চি আপোনালোকে দেখা পাইছে ইয়াতে আপোনালোকে এনেদৰে ওলাই যাব আৰু ইয়াতে আপোনালোকে কোনজনৰ ওচৰত ল'ব আপোনাৰ কোনজনৰ ওচৰত চমু হওক বা ওচৰৰ আপোনাৰ যিজন ওচৰৰ হয় আপোনাৰ যিজনৰ ওচৰত সুবিধা হয় সেইজনৰ ওচৰতে ল'ব পাৰিব আৰু সেইজনৰ পুনৰতে ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰি পেলাই ইয়াতে আপোনালোকে দেখা পাইছে কণ্টিনিউ আপোনালোকে কণ্টিনিউ অপশ্যনত চিম্পলি ক্লিক কৰি দিব কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল অলপ টাইম ৰ'ব আপোনালোকৰ সন্মুখত এনেদৰে শ্ব' হ'ব অলপ এটা নেক্সট পেজ ওলাই যাব এনেদৰে ওলাই যাব দেখা পাইছে আপোনালোকে ভেৰিফাই OTP আপোনালোকৰ ভেৰিফাই OTP ওলাই যাব এণ্টাৰ মোবাইল নং আপোনাৰ ইয়াৰ মোবাইল নংটো বহুৱাব লাগিব বহুৱাৰ পিছত আপোনালোকে এই কেপচাৰটো ইয়াতে বহুৱাব লাগিব ইয়াতে ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ লগে লগে আপোনাৰ মোবাইলটোলৈ এটা OTP যাব আৰু OTP ইয়াতে বহুৱাই আপোনালোকে ফাইনেল ছাবমিট কৰিব লাগিব মই ইয়াতে মোবাইল নম্বৰটো বহুৱাই ছাবমিট কৰি দিয়াৰ লগে লগে দেখা পাইছে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব জেনেৰেট OTP ৰিচেট আপোনালোকে জেনেৰেট OTP চিম্পলি ক্লিক কৰি দিব জেনেৰেট OTP ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দেখা পাইছে এণ্টাৰ OTP আপোনালোকে ইয়াতে এণ্টাৰ OTPটো বহুৱাব লাগিব আপোনাৰ মোবাইলটোলৈ গুচি যাব আপুনি যিটো মোবাইল নাম্বাৰ দিব সেই মোবাইল নাম্বাৰটো দিব আপোনালোকে সেই মোবাইল নাম্বাৰটো যোৱাৰ লগে লগে মাৰি দিব মোলৈ আহি গ'ল বন্ধুসকল মই বহুৱাই দিছোঁ আপোনালোকে চাই লওক OTPটো বহুৱাই আপোনালোকে ছাবমিট OTPত আপোনালোকে ক্লিক কৰি দিব ছাবমিট OTPত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহিব ছিলেক্ট টাইপ আপোনালোকে নিউ KYC অপশ্যনটো আপোনালোকে ক্লিক কৰিব নিউ KYC অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে নৰ্মেল KYC বুলি ওলাই যাব ইয়াতে ছিলেক্ট আপোনালোকে নৰ্মেল KYC বুলি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত বন্ধুসকল আপোনালোকে ইয়াতে যিটো প্ৰচিড পাইছে প্ৰচিড অপশ্যনত আপোনালোকে চিম্পলি ক্লিক কৰি দিব ইয়াতে আপোনালোকে কৈছিলোঁ বন্ধুসকল আপোনালোকে এই পেজটোলৈ অহাৰ পিছত ইয়াতে আপোনালোকে ৰেচন কাৰ্ড থাকিব লাগিব আপোনালোকৰ ৰেচন কাৰ্ডটো ইয়াতে প্ৰয়োজন হ'ব ইয়াতে আপোনালোকে খালি আইডেণ্টিফাই আপোনালোকে কৰিব লাগিব ইয়াতে বন্ধুসকল ৰেচন কাৰ্ড লাগিব যিহেতু কৈছোঁ ৰেচন কাৰ্ডখন ইয়াতে ৰেচন কাৰ্ড ছিলেক্ট কৰিব লাগিব ইয়াতে ফেমিলি আইডেণ্টিফাই নাম্বাৰটো আপোনালোকে বহুৱাব লাগিব তাৰপিছত বন্ধুসকল ইয়াতে টাইপ অফ স্কিম আপোনালোকে ইয়াতে স্কিমটো টাইপ কৰিব লাগিব তাৰপিছত বন্ধুসকল আপোনালোকে ইয়াতে যি ডকুমেণ্ট ইছ্যু ডেট আপোনালোকৰ ৰেচন কাৰ্ডখন কেতিয়া ইছ্যু হৈছিল সেই তাৰিখটো ইয়াতে বহুৱাব লাগিব ইয়াতে বন্ধুসকল আপোনালোকে ফেমিলি আইডেণ্টিফাই ষ্টেটখন আপোনালোকে ছিলেক্ট কৰিব লাগিব আপোনাৰ নিজৰ ষ্টেটখন ছিলেক্ট কৰিব লাগিব স্কিম ডকুমেণ্ট নাম্বাৰটো ইয়াতে আপোনালোকে বহুৱাই দিব তাৰপিছত ডকুমেণ্ট ইছ্যু ডেট আপোনালোকে ইয়াত বহুৱাই দিব তাৰপিছত ইয়াতে প্ৰচিড অপশ্যন দেখা পাই আছে আপোনালোকে প্ৰচিডত আপোনালোকে ক্লিক কৰি দিব প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ফৰ্মখন অপেন হৈ যাব ইয়াতে আপোনালোকে পাৰ্চনেল ডিটেইলছৰ পৰা ধৰি বেংকৰ আধাৰ সব দিব লাগিব ফাৰ্ষ্ট আপোনালোকে আপোনাৰ ঘৰৰ 18 বছৰৰ ওপৰৰ কিমান মানুহ আছে সেইটো সংখ্যাটো ইয়াত বহুৱাব সেই ঘৰটোত তাৰপিছত ইয়াতে আপোনাৰ সেইসকলৰ নাম বহুৱাই যাব আৰু তেওঁলোকৰ নাম বহুৱাৰ লগতে ইয়াতে আধাৰ নাম্বাৰটো তেওঁলোকে বহুৱাব তাৰপিছত তেওঁলোকৰ এইজটো কিমান হৈছে সেইটো দিব তাৰপিছত ইয়াতে দেখা পাইছে পাৰ্চনেল ডিটেইলছ ইয়াতে পাৰ্চনেল ডিটেইলছসমূহ দিব তাৰপিছত এই ঘৰকেইটা আপোনালোকে দেখা পাই আছে এই ঘৰকেইটাত আপোনালোকে যদি আপোনালোকে পঢ়ি চাব যদি আপোনালোকৰ লগত মিলে তেতিয়াহ'লে আপোনালোকে এতিয়া ৰাইট ক্লিক কৰি দিব এতিয়া আপোনালোকে সকলোখিনি দি ল'ব তললৈ স্কল্যাণ কৰিলে এনেদৰে আপোনালোকে দেখা পাব ইয়াতে আপোনাৰ এড্ৰেছ ফৰ LPG কানেকশ্যন আপোনালোকৰ LPG কানেকশ্যনৰ যিটো এড্ৰেছ বন্ধুসকল সেই এড্ৰেছটো আপোনালোকে ইয়াত দিব আপোনালোকে এইখিনি গোটেইখিনি ইয়াত বহুৱাই ল'ব বহুৱাই পেলাই আপোনালোকে তললৈ স্কল্যাণ কৰিব ইয়াতে আধাৰ চিভেন ডিটেইলছ আপোনালোকে ইয়াত বহুৱাব আপোনালোকৰ যিটো আধাৰ নাম্বাৰ আছে সেই আধাৰটো ইয়াত ছিলেক্ট কৰি ল'ব বা আপোনাৰ পান কাৰ্ড থাকিলে পান কাৰ্ডো হ'ব আৰু ইয়াতে আপোনাৰ কাৰ্ড নাম্বাৰটো বহুৱাব তাৰপিছত আপোনালোকে ডিটেইলছ ৰিলেটেড টু কেচ ট্ৰেঞ্জেকশ্যনৰ আপোনালোকৰ ইয়াত ডিটেইলছখিনি পাব বেংকৰ একাউণ্ট নাম্বাৰ তাৰপিছত IFSC কোড আপোনালোকৰ আধাৰ কাৰ্ডত যিগৰাকী ব্যক্তিয়ে যদি আধাৰ কাৰ্ড দিয়ে আধাৰ কাৰ্ডত থকা নামটো আপোনালোকে ইয়াত বহুৱাব তাৰপিছত আপোনালোকে একাউণ্ট টাইপ ইয়াতে একাউণ্ট নাম্বাৰ তাৰপিছত ইয়াতে আপোনালোকে যিটো ভেলিডিট অপশ্যন পাই আছে ইয়াতে ক্লিক কৰি ল'ব ক্লিক কৰি লোৱাৰ পিছত আপোনালোকে আকৌ তললৈ স্ক্ৰল ডাউন কৰিব তললৈ স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আৰু কেইটামান ওলাই আছে আপোনালোকে দেখা পাই আছে সেইখিনিও আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰিব আপোনালোকক মই দেখাই দিলোঁ আপোনালোকে গোটেই ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰি ল'ব মই সম্পূৰ্ণকৈ সকলোখিনি কৈ যাব পৰা নাই ভিডিঅ'টো যিহেতু দীঘলৈ গৈ আছে মই আৰু বেছি দীঘল কৰিব বিচৰা নাই সেইবাবে আপোনালোকক কোৱা নাই গোটেইখিনি আপোনালোকে নিজে পাৰিব একদম ইজি হয় আপোনালোকে ধুনীয়াকৈ ফৰ্মখন এনেদৰে ফিল আপ কৰি ল'ব এনেদৰে ফৰ্মখন ওলাই যাব আপোনালোকৰ সন্মুখত আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰি ল'ব লৈ পেলাই আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি কৰি আপোনালোকে ফিল আপ কৰি আহি থাকিব আহি পেলাই লাষ্টত আপোনাৰ শেষত দেখা পাব দেখা পাইছে ছাবমিট আপোনালোকে এই ছাবমিট অপশ্যনটো চিম্পলি
ক্লিক কৰি দিব সাবমিট অপশনত ক্লিক কৰা লগে লগে আপোনাৰ সন্মুখত এনেদৰে আহি যাব দেখা পাইছে কনফাৰ্মেশ্যন বুলি এনেকৈ আহি যাব তাৰ পিছত আপোনালোকক ইয়াতে এটা ৰিকুৱেষ্ট নাম্বাৰ দিব সেই নাম্বাৰটো আপোনালোকে ৰাখি থব আৰু লগতে আপোনালোকক ইয়াত জনোৱা হৈছে যে আপোনাক শ্বৰ্টলি তেওঁলোকৰ যি আপোনালোকে যোনটো এজেঞ্চি আপোনালোকে ছিলেক্ট কৰিছিল সেই এজেঞ্চি ফালৰ পৰা আপোনালোকক সোনকালে আপোনালোকৰ লগত কণ্টেক্ট কৰিব আৰু আপোনালোকক তালৈকে মাতিব আপোনালোকৰ যিখিনি ডকুমেণ্ট আছে সেই ডকুমেণ্টখিনিৰ লগত লৈ যাব লাগিব আৰু তাতে বন্ধুসকল আপোনালোকৰ KYC যিখিনি অৰিজিনেল ডকুমেণ্ট সেইখিনি তেওঁলোকে চেক কৰিব চেক কৰাৰ পিছত আপোনালোকৰ যদি প্ৰকৃততে আপুনি পাব লগা হয় আপোনালোকৰ পাব লগা এজন ব্যক্তি বা আগতে আপোনালোকে উজ্বলা যোজনাৰ পৰা প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ পৰা আপোনালোকে গেছ কানেকশ্যন পোৱা নাই বুলি নিশ্চিত হয় আৰু লগতে আপুনি এজন পাবলগীয়া দৰিদ্ৰ লোক বুলি তেওঁলোকে চিনাক্ত কৰে তেতিয়াহ'লে আপোনাৰ লগালগ এটা গেছ চিলিণ্ডাৰ তেওঁলোকে দি দিব আপোনালোকৰ লগত সোনকালে তেওঁলোকে যোগাযোগ কৰিব আৰু তেওঁলোকে এটা গেছ চিলিণ্ডাৰ আপোনালোকক দি দিব বন্ধুসকল আপোনালোকে এনেদৰে অনলাইন কৰিলেই হ'ব মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখাই দিলোঁ আপোনালোকে যদি ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব থেংক ইউ।